ইনষ্টাগ্ৰামত বহুত মানুহক দেখা পাইছোঁ যে তেওঁলোকে মাজুলী গৈ এটা সাধাৰণ ঘৰত থাকি খুব ভাল ভাল তেওঁলোকৰ এটা অনুভৱ প্ৰকাশ কৰিছে। তেতিয়া ময়ো ভাবিলোঁ যে এই মাজুলীত নিশ্চয় ভাল ভাল ডাঙৰ ৰিজৰ্ট আছে, কিন্তু সেই হোমষ্টে ফটোবোৰ চাই মোৰো ইচ্ছা হ'ল যে ময়ো এটা সাধাৰণ ঘৰত থাকোঁ। আৰু আজি মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ এই ঘৰৰ মালিকজনক, কি নাম, অৰূপজ্যোতি মিলি দেৱক। আজি তেখেতক হঠাতে কোৱা গ'ল, যদিও এটা ৰিজৰ্টত মোৰ ৰুম বুক কৰা গৈছিলে, কিন্তু হঠাতে তেওঁক অৱগত কৰা গ'ল। আৰু তেওঁৰ লগে লগে আজি সকলোৱে দেখিছে এটা কৃষ্টি পাতি, আমাৰ নাচনীবোৰ, আমাৰ স্থানীয় অঞ্চলৰ ৰাইজ, আৰু তেওঁলোকে সুন্দৰকৈ আমাক একদম থলুৱা যিখিনি খানা, আমাৰ ট্ৰেডিশ্যনেল পৰম্পৰাগত যিখিনি খোৱা তেওঁলোকে আমাক দিলে। আৰু সেইটোৱে মই আশা কৰোঁ যে আমি সকলোৱে জীৱনত এবাৰতো মাজুলী আহি এটা চাংঘৰত থাকি তাৰ পৰিৱেশটো চাবলগীয়া আছে। আৰু ইয়াত যথেষ্ট একদম নিজৰ ঘৰত আহিছোঁ তেনেকুৱা এটা অনুভৱ, আৰু ভাল পাইছোঁ যে ইমান আজি এজন সাংসদ হিচাপে ইয়াৰ স্থানীয় মানুহে আদৰি লোৱা নাই, নিজৰ এজন ঘৰৰ ল'ৰা যি বহুত সময় বাহিৰত আছিলে আৰু আজি নিজৰ ঘৰলৈ আহিছে, সেই যে মৰম থাকে যেতিয়া ঘৰৰ ল'ৰা বহুত সময় পিছত যেতিয়া ঘৰলৈ উভতি আহে, সেই মৰমটো আজি ইয়াত আহি মই পাইছোঁ। মই ৰাইজ, এইটো মোৰ আগমন নহয়, ৰাইজৰ যি মনৰ ভিতৰত যিখিনি কথা লুকাই আছিলে, মনৰ ভিতৰত যিখিনি কথা বহুত তেওঁলোকে প্ৰকাশ কৰিবলৈ বিচাৰিছিল কিন্তু এটা উপযুক্ত মঞ্চ পোৱা নাছিলে। মই আগৰ পৰাই কৈছোঁ যে ৰাইজ যথেষ্ট হৃদয়ত কিবা এটা খুব লুকাই আছে, আৰু আজি আমি সকলোৱে এটা পৰিৱেশ পাইছোঁ য'ত মানুহে মুকলিকৈ নিজৰ কথাবোৰ, নিজৰ আৱেগ ব্যক্ত কৰিবলৈ এটা সুবিধা পাইছে। আৰু সেইকাৰণে এইটো মোৰ নহয়, মই ভাবিছোঁ এইটো ৰাইজৰ কণ্ঠ এতিয়া আমি শুনা পাইছোঁ। এইটো ৰাইজৰ কণ্ঠ অলপ সময়ৰ কাৰণে অলপ দবাই ৰাখিছিল বৰ্তমান ৰাজনৈতিক পৰিৱেশে, কিন্তু এই ৰাইজৰ কণ্ঠ এতিয়া আৰু কোনো সীমাৰ ভিতৰত আবদ্ধ হৈ নাথাকে। এই ৰাইজৰ কণ্ঠ এটা বিস্ফোৰণ হ'ব আৰু ৰাইজৰ জয় এই হ'বই, এইটো কথা নিশ্চিত। ৰাইজো আগতকৈ বেছি মৰম কৰিছে, ৰাইজো আগতকৈ বেছি আশীৰ্বাদ কৰিছে, ৰাইজো আগতকৈ বেছি আমাৰ লগত ফূৰ্তিত ওলাই আহিছে। গোটেই দিন আপোনালোকে দেখিছে যে ৰাইজে আমাৰ লগত আহি কেনেদৰে খোজকাঢ়িছে, নাচিছে, ৰাইজক কিমান এটা আনন্দ। এতিয়া মই ৰাইজৰ মৰম বেছি গুৰুত্ব দিম নে যিসকল ৰাজনৈতিক বিৰোধী তেওঁলোকৰ কথা গুৰুত্ব দিম? তেওঁলোকৰ কথা মোৰ কাৰণে গুৰুত্বপূৰ্ণ নহয়। যেতিয়া যুক্তিপূৰ্ণ কিবা এটা কথা ক'ব তাৰ উত্তৰ দিম,
আর তেতিয়া লকে তেনক কথা কই থাকো মুহরিকো কা ঠিকে কইছে তো হদনৰ ভিতৰত আমি আমি জি কাম কৰিব পাৰো হেখিনি কাম মূল্যাঙ্কন কইলে হল হদনৰ ভিতৰত কিমান প্ৰশ্ন বিজেপি হাংকডকলে উপস্থাপন কৈছে কিমান প্ৰশ্ন আমি হুদিছো হদনৰ ভিতৰত আমি বিভিন্ন তৰ্ক বিতৰ্কত কিমান ভাগ লৈছো তেনুকে কিমান লৈছে হদনৰ ভিতৰত আমি লকে কিমান বাৰ অসমৰ কথা অসমৰ বিষয়ে উপস্থাপন কৰিছো তেনেকে কৰিছে মোৰ কো আপত্তি নাই কৰক হদনৰ ভিতৰত যিখিনি কাম কৰিব লগে আছে কংগ্ৰেছৰ বিজেপি মাজত অধ্যয়ন কৰক মইতো ভালে পাম মইতো নিজৰ ট্ৰেক ৰেকৰ্ড হদনৰ ভিতৰত কি কৰিছো সমষ্টিত নিজৰ উন্নয়ন পুঁজিৰ দৰে যি ব্যৱহাৰ কৰিছো মুকলিকৈ নিজৰ ফেচবুকত দি আছে যদি কিবা কিবা কাৰোবাৰ কিবা প্ৰশ্ন আছে সুধিব পাৰে কিন্তু বিজেপি তেনেকৈ মূল্যাংকন কৰক আৰু সেইখিনি কথা মুকলি কৰক আৰু তাৰপিছত জনসাধাৰণে নিৰ্ধাৰিত কৰিব এটা কলেজৰ ছাত্ৰ ছাত্ৰীসকলে যেতিয়া আমাৰ ওচৰলৈ আহিবলৈ বিচাৰে অসমৰ নৱপ্ৰজন্মৰ যুৱকসকল যথেষ্ট সচেতন হৈ গৈছে তেওঁলোকে গম পাইছে যে বৰ্তমানৰ বিজেপি চৰকাৰক জাতি মাটি নিজৰ গাদী সুৰক্ষাৰ কাৰণে বিক্ৰী কৰি দিছে আৰু এই সচেতন যুৱক সমাজ এতিয়া আমাৰ ওচৰলৈ আহিছে এতিয়া যেতিয়া সচেতন যুৱক সমাজে গোটেই মূল্যাংকন কৰি আমাৰ ওচৰত আহিছে তেতিয়া আৰু বিৰোধী দলৰ কথা কিমান মূল্যৱান এইটো আপোনালোকেও জানে